হয়, যোৰহাটত 15 ডিচেম্বৰৰ পৰা আৰম্ভ হ'ব যিটো কেবিনেট বৈঠক, আৰু সেই কেবিনেট বৈঠকৰ পৰিপ্ৰেক্ষিতত যিটো আগমুহূৰ্তত যোৰহাটৰ যি ৰাজপথ হওক বা আৱৰ্ত ভৱন লগতে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানসমূহ তেওঁলোকৰ চাফ চিকুণতাৰ চিকুণৰ ব্যস্ত হৈ পৰিছে, যিটো আমি তাৰ এটা পৰিৱেশ আমি দেখুৱাইছোঁ। এয়া হৈছে যোৰহাটৰ ৰাজপথত যিটো আগন্তুক 15 ডিচেম্বৰ তাৰিখৰ পৰা আৰম্ভ হ'ব যোৰহাটত কেবিনেট বৈঠক, আৰু সেই কেবিনেট বৈঠকৰ প্ৰাগমুহূৰ্তত যিহেতু প্ৰতিজন মন্ত্ৰী বিধায়ক আহি উপস্থিত হ'ব যোৰহাটত, যোৰহাটৰ সাংস্কৃতিক নগৰীত, যিহেতু তাৰ আগমুহূৰ্তত হ'লে কিদৰে তেওঁলোকে চাফাকৰ্মীসকল চাফা কৰাৰ যি পৰিৱেশ, যিহেতু তেওঁলোকৰ ৰাজপথৰসমূহ ৰাজপথ চাফ চিকুণাই তেওঁলোকে উজ্বলাই তুলিছে, আমি তাৰ এটা পৰিৱেশ আমি দেখুৱাইছোঁ। এয়া আছে যোৰহাটৰ ৰাজপথৰ দৃশ্য, যিহেতু যিটো কেন্দ্ৰীয় কেবিনেট বৈঠকৰ আগমুহূৰ্তত, যিহেতু ৰাজ্যৰ কেবিনেট বৈঠকৰ আগমুহূৰ্তত যিহেতু তেওঁলোকৰ চাফ চিকুণাই ব্যস্ত হৈ পৰিছে, এয়া তাৰ সবিশেষ আমি দৃশ্য মই দেখুৱাইছোঁ। মোৰ সহযোগী কেমেৰা পাৰ্চনে দেখুৱাই আছে, যিহেতু অহা 15 ডিচেম্বৰ ৰাজ্যৰ যিহেতু কেবিনেট বৈঠক অনুষ্ঠিত হ'ব, আৰু সেই বৈঠক অনুষ্ঠিত হ'ব যোৰহাট সাংস্কৃতিক নগৰীত, আৰু তাৰ পৰিপ্ৰেক্ষিতত যিহেতু চাফ চিকুণাই যিটো উজ্বলাই তুলিছে ৰাজপথৰ হবি দৃশ্যসমূহ, যিহেতু কিয়নো মন্ত্ৰীবিলাকৰ প্ৰতিজন আহি পেলাই ইয়াত উপস্থিত হ'ব, আৰু তেনে পৰিপ্ৰেক্ষিতত আমি দেখুৱাইছোঁ। এয়া হৈছে যোৰহাট পৌৰসভাৰ দৃশ্য, যিহেতু পৌৰসভাৰ নেতৃত্বতে চলিছে চাফাই অভিযান। যিহেতু যোৰহাট পৌৰসভাৰ নেতৃত্বতে আচলতে এই চাফাই অভিযান চলিছে, যিহেতু যিহেতু ৰাজপথসমূহ তেওঁলোকে চাফা কৰিছে, যিহেতু 15 তাৰিখৰ পৰা যিহেতু যোৰহাটত কেবিনেট বৈঠক অনুষ্ঠিত হ'ব, আৰু এই কেবিনেট বৈঠকৰ অনুষ্ঠিত আগমুহূৰ্তত যিহেতু প্ৰতিজন মন্ত্ৰী বিধায়ক আহি উপস্থিত হ'ব, আৰু তেনে সময়তে আমি দেখিছোঁ যে যোৰহাটৰ পৌৰসভাৰ নেতৃত্বত আচলতে এনেদৰে চাফ চিকুণতাৰ যি কৰ্ম চলিছে, যিটো কাম কৰিছে, চাফাই অভিযান চলিছে, আমি তেনে পৰিপ্ৰেক্ষিতত আমি যদি কথা পাতিব চেষ্টা কৰিম, যিহেতু পৌৰসভাৰ 5 নং ৱাৰ্ডৰ সদস্যগৰাকী আমাৰ লগত আছে, আমি জানিব বিচাৰিম যে তেওঁলোকে কিদৰে প্ৰস্তুত কৰিছে আৰু কেনেদৰে আচলতে আৰু কি কাম বাকী আছে যোৰহাট। হয়, নমস্কাৰ। আমাৰ যোৰহাট পৌৰসভা ফালৰ পৰা আমাৰ পৌৰনেতৃত্বত আমি আজি 19 জন কমিশ্যনাৰে আজি কেইবাদিন ধৰি আমি নিজৰ নিজৰ দায়িত্ব পালন কৰিছোঁ, আৰু তেওঁ আমাক ৰোড প্লেন বনাই দিছে যে আজি এটি ৰোডৰ বৰুৱা চাৰিআলিৰ পৰা বৰপুললৈকে কোনে চাব, কোনকেইজন সদস্য ইয়াত তদাৰক কৰিব, আৰু এনেকৈ কে বি ৰোডৰ পৰা লাহতীলৈকে কোনে চাব, নিৰ্মল চাৰিআলিৰ পৰা আপোনাৰ কে বি ৰোড হৈ ধলাজান আমাৰ এই জিল ৰোডলৈকে কোনে চাব, এনেদৰে এটা ৰোড প্লান তৈয়াৰ কৰি আমাৰ এক্সিকিউটিভ অফিচাৰো আছে, আমাৰ পৌৰসভানেত্ৰী, উপ পৌৰপতি সকলোৱে একগোট হৈ আমাৰ এটা সভা অনুষ্ঠিত কৰি আজি 1 সপ্তাহ ধৰি আমি এই চাফাই অভিযান আৰম্ভ কৰিছোঁ। আৰু আমি ভাবোঁ যোৰহাটত প্ৰথমবাৰৰ বাবে যি কেবিনেটখন ইয়াত পতাৰ সিদ্ধান্ত লৈছে অসম চৰকাৰে, আমি অন্তত সুখী হৈছোঁ। আৰু এই আমি তেখেতলোক যি নেকি আমাৰ যোৰহাটত আহিব, আমাৰ যোৰহাটখন চফা হোৱাটো আৰু আটাইতকৈ পৰিষ্কাৰ বুলি যাতে আমি এই উপহাৰটি পাওঁ, তেওঁলোকৰ মুখেৰে শুনিবলৈ পাওঁ যে যোৰহাটখন আগতকৈ বহুত উন্নত হ'ল বা বহুত ধুনীয়া হ'ল, এই কাৰৰ কাৰণে আমি সকলোৱে আপ্ৰাণ চেষ্টা কৰি আজি দিন ৰাতি কৰি আমি এই কামখিনি কৰি গৈছোঁ। আৰু আমি আজিৰে পৰা এনেই আমি ৰাতি কাম কৰিছোঁ, আজিৰে পৰা আমাৰ যিমান NGO আছে NGO যোগেদি আজি ৰাতিৰ পৰা আমি আকৌ চাফাই অভিযান আৰম্ভ কৰিছোঁ। এটা কথা আপোনাক জানিব বিচাৰিম, যিহেতু কেবিনেট বৈঠকৰ আগমুহূৰ্তত যিটো চাফাই অভিযান চলিছে, সেইটো এই অভিযান কেবিনেট বৈঠকৰ কাৰণে মুহূৰ্তলৈকে থাকিব নে ভৱিষ্যতে থাকিব? হয়, সেয়া আমি আমাৰ এই ৰাইজৰ মনত এটা প্ৰশ্ন হৈছে যে সকলোৱে ভাবিছে যে এয়া অকল এই কেবিনেটৰ চমক নেকি, নহয়, এয়া আমি এটা সিদ্ধান্ত ল'ম বুলি আমি স্থিৰ কৰিছোঁ যে অহা আমাৰ সভাত আমি এখন সিদ্ধান্ত ল'ম যে প্ৰত্যেক মাহৰ শনি আৰু দেওবাৰ বা মাহত দুবাৰ আমি এই চাফাই অভিযানটো কৰাৰ এটা সিদ্ধান্ত আমি পৌৰপতিৰ লগত প্ৰায় পাতি শেষ কৰিছোঁ। এই কথাখিনি পৌৰপতিৰো একমত যে আমি এই সিদ্ধান্তত উপনীত হ'ম আৰু প্ৰত্যেক মাহতেই আমি এই চাফাই অভিযান আৰম্ভ কৰিম। আৰু যোৰহাটবাসীক ইয়াৰ লগতে আমি চাফা কৰিছোঁ হয়, কিন্তু তেখেতলোকৰো কিছু দায়িত্ব আছে যে তেওঁলোকে দোকানৰ সন্মুখত যাতে আমাৰ ডাষ্টবিন ব্যৱহাৰ কৰক, ডাষ্টবিনৰ বাহিৰে ৰাস্তাৰ কাষত কোনো ধৰণৰ জাবৰ নেপেলায়, আৰু আমাৰ পৌৰসভাৰ পোৱা যি গাড়ী জাবৰ কঢ়িওৱা গাড়ী আহে, সেই গাড়ীত যাতে এই জাবৰবোৰ পেলায়, এয়া আমাৰ বিনম্ৰ অনুৰোধ তেখেতলোকলৈ। আৰু এটা কথা জানিব বিচাৰিম, যিহেতু যোৰহাটত পোন প্ৰথমবাৰৰ বাবে যিহেতু কেবিনেট বৈঠক অনুষ্ঠিত হ'ব, তেতিয়া সাংস্কৃতিক নগৰী যোৰহাটত আচলতে বহুতো সমস্যা আছে, আপুনি তাৰে যিহেতু কেবিনেট বৈঠকত যিহেতু তেনেকুৱা কিবা স্পেচিয়েল পেকেজ ঘোষণা কৰাৰ কিবা সম্ভাৱনা আছে নেকি?
আমি ভাবিছোঁ যে মুখ্যমন্ত্রী অসমৰ জতেই এতিয়ালৈকে কেবিনেট পাতিছে, তাতেই কিবা নতুন পেকেজ এটি ঘোষণা কৰিছে। আৰু আমাৰ যোৰহাটত কেবিনেট পতাৰ আগমুহূৰ্তত অহা কাইলৈ আমাৰ যোৰহাটত আইলামুখীত নতুন ট্ৰাক টাৰ্মিনাছৰ যি এটা বিজনেছ যি কমাৰ চলি আছে, ওমেন আমাৰ ব্যৱসায় এটা চেণ্টাৰ বনাই আছে, আৰু আমাৰ বিষ্ণুম্বা হলো পুনৰ নিৰ্মাণ চলি আছে। আমি ভাবোঁ এওঁ এইবাৰ আহি আমাৰ যোৰহাটৰ কাৰণে আৰু কিছু নতুন পেকেজ দি আমাৰ যোৰহাটবাসীক উৎফুল্লিত কৰিব বুলি আমি আশা কৰিলোঁ। হয়, এয়া আছিলে যোৰহাট পৌৰসভাৰ পাঁচ নং ৱাৰ্ডৰ সদস্য মন্তব্য। যিহেতু যোৰহাটত পোনপ্ৰথমভাৱে যিহেতু 15 ডিচেম্বৰৰ পৰা কেবিনেট বৈঠক অনুষ্ঠিত হ'ব, যে যোৰহাটখন যে জিলিকি উঠিব বা যোৰহাটত যে নতুন পেকেজ ঘোষণা কৰিব আৰু যিটো উন্নয়নৰ যে ঢৌ হ'ব তাৰ এটা তেওঁ মন্তব্য আগবঢ়াইছে, যিহেতু কেবিনেট বৈঠকৰ দিনা যে সিদ্ধান্ত ল'ব তাৰ আশা আছে বুলি তেওঁ মন্তব্য প্ৰকাশ কৰিছে। আমি পুনৰ মোৰ সহযোগীক দেখুৱাব বিচাৰিছোঁ যে যোৰহাটৰ যি পৰিৱেশ, যিহেতু আজিৰ যি পৰিৱেশ, যিহেতু চাফাই অভিযান আৰম্ভ কৰিছে যোৰহাট পৌৰসভাৰ নেতৃত্বত, যিহেতু যোৰহাট পৌৰসভাৰ নেতৃত্বত যি চাফাই অভিযান অব্যাহত ৰাখিছে, তাৰ সবিশেষ দৃশ্য আমি দেখুৱাইছোঁ যে পৌৰসভাৰ এই চাফাই অভিযান যে কেবিনেট বৈঠকৰ পাছতো যে অব্যাহত থাকিব আৰু তেওঁ চাফাই চাফ চিকুণতাৰে ৰাখিব যোৰহাট পৌৰসভাৰ নেতৃত্বত যিসমূহ ঠাই আচলতে, তেওঁ মন্তব্য আগবঢ়াইছে আমাৰ আগত। আমি তাৰ সবিশেষ দৃশ্য আমি দেখুৱালোঁ যোৰহাটৰ পৰা, আৰু যোৰহাটৰ কেবিনেট বৈঠকৰ আগমুহূৰ্তত আমি যোৰহাটৰ এই দৃশ্যখিনি আমি আপোনালোকলৈ আগবঢ়ালোঁ।